দেবতা মণ্ডলী দেবরাজ ইন্দ্রময়ী স্বর্গের রাজা প্রকৃতির কর্মরূপ অমৃত হই বিধানের এই অপূর্ব সৃষ্টি দেবগণ দেবরাজ মন প্রাণ স্থির করা আহি আহে মলয়ার উকিলার অদস্য ভবনে বউ পানি রহ করে নন্দনে কাল করে বাদে শুনা হেরা দেবগণ দেবরাজ এনে এনে স্বর্গীয় জুতিৰে ভৰা এই অমৰাৱতীপুৰৰ নুহে জানো দেৱতাৰে আপোন সম্পদ দেবরাজ মন মোৰে অতিকে অস্থিৰ কিয় দেবরাজ সৃষ্টিকৰ্তা ব্ৰহ্মাৰ মুখেৰে ধৰিব পাৰিছো কাশ্যপৰ ঔৰভত ওই মাতৃ নীতিয়ে জন্ম দিছে তুমি ভয়ংকৰ নাম দিছে হীৰ দৈত্য আৰু নাজানো এইবাৰ কিবা আমাৰি ঘটে অঘট কোনো চিন্তা নকৰিব দেৱৰাজ সময়ত দেখা যাব কিমান শক্তিশালীকে দিতি হয় দেবরাজ দেবতাৰে জন্মৰ মতে এই ঘূৰি মৰিছিল সেয়েহে ওই মাতৃ নীতি আদি উৎপাদনী হৈ দেৱৰ অহিত সৃষ্টি আৰু দত্তগুৰু আচাৰ্য পুত্ৰয়ো নানা কুমন্ত্ৰণাৰে তাৰ পক্ষে নিষ্পত্ত কৰে অতি সত্য কথা দেৱৰাজ ঈৰ্ষানলে দগ্ধ হৈ দৈত্য মাতা দিতি আজি অধিকে নিষ্ঠুৰ দেৱ মাতা অধিকীৰ অহিত চিন্তাই একমাত্ৰ কাব্য দিবৰ এই কি নহওক কি লাগে তাই লগে নকৰিবা ওৰে হয় হওক কত কত দৈত্যৰে গল তাৰ লগে নকৰিবা ওৰে ভূ আশংকা সৃষ্টি পৰাৰে সহায় দাৰে দেৱ নন্দন আহিলেও নোৱাৰে অনিষ্ট কৰিব দেৱ তথাপিও দেৱৰাজ দিয়া যদি অনুমতি এটি কথা কব খোজো বিশ্বকৰ্মা আনন্দেৰে তোমাকে দিছো অনুমতি ভৱিষ্যত চিন্তা কৰি দেৱ সমাজত চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰৰ চৌপাশে কৰি নিৰ্মাণে অভেদ্য দেৱা শাৰী শাৰী দেৱতাৰ ভিন্ন ভিন্ন আদি নিজ হাতে মই কৰিম নিৰ্মাণ অনৈক্য প্ৰাচীৰ দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী কৰিম নিৰ্মাণ ধন্য বিশ্বকৰ্মা তোমাৰে শিল্পী এই দেৱ সমাজত পাই প্ৰশংসিত আজি আমি দেৱতা সমাজ তোমাৰ হাতেৰে গঢ়া এই অমৰাৱতীপুৰ চিৰদিন দিলে কিবা